Hey guys, কি খবৰ আশা কৰো সকলোৱে ভাল guys আজি ভিডিওটো দেখুৱাম কেনেকৈ আপোনালোকে নিজৰ নামত ringtone বনাই সেভ কৰিব आपसे कोई बात करना चाहता है मिस्टर राजा जी आपसे कोई बात करना चाहता है मिस्टर राजा जी आपसे कोई बात करना चाहता है मिस्टर राजा जी आपसे कोई बात करना चाहता है मिस्टर राजा जी आपसे कोई बात करना चाहता है চাওক আমি কি কৰো আমি বিভিন্ন সময়ত যে বিভিন্ন ধৰণৰ ringtone বা গান আমি মোবাইলত ringtone হিচাপে সেভ কৰি থাকো কিন্তু আজি এই ভিডিওটোত আপোনালোকক দেখুৱাম আপোনালোকে কেনেকৈ এনেকৈ নিজৰ নামত ringtone বনাই মোবাইলত সেভ কৰিব যেটো ringtone নেকি আপোনাক যিকোনো মানুহে কল কৰাৰ লগে লগে আপোনাক এনেকৈ নাম ধৰি মাতিব বিভিন্ন ধৰণে আপুনি ringtone টো বনাই সেভ কৰিব পাৰিব তো কেনেকৈ বলক ভিডিওটোত দেখুৱাও তো গাইস এই কামটো কৰাৰ কাৰণে প্ৰথমে আপুনি আপোনালোকৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰক ওপেন কৰাৰ পিছত সাৰ্চ কৰক fdmr বুলি সাৰ্চ কৰি দিয়ক সাৰ্চ কৰাৰ লগে লগে ওপৰত যেটো অপচন আছে fdmr.in ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে সব আহি গৈছে সাৰ্চ বটন ইয়াতে সাৰ্চত ক্লিক কৰিব অৰ্থাৎ আপোনালোকে যেটো নামত ringtone বনাব খোজে সেই নামটো সাৰ্চ কৰিব তো মই মোৰ নামটো সাৰ্চ কৰি দেখাই দিছো RAJA ৰাজা সাৰ্চ কৰাৰ পিছত ইয়াতে সব मोर नाम बहुत बिलक ringtone दिखाई दिसे मिस्टर राजा जी आपसे कोई बात करना चाहता है राजा जी आपको कोई बहुत याद कर रहा है आई लव यू राजा जी फोन उठा लो এনেকৈ বিভিন্ন ধৰণৰ ringtone আহি গৈছে তো আপোনালোকৰ যেটো পছন্দ হয় সেই ringtone টো সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত সাৰ্চ এই ringtone টো ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত অলপ ওপৰত উঠাই চাব ডাউনলোড অপচন এটা আছে এই ডাউনলোডত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত मिस्टर राजा जी आपसे कोई बात करना चाहता है मिस्टर राजा जी आपसे कोई बात करना चाहता है তো এনেকৈ আপোনালোকৰ নামত ringtone টো সেভ হৈ যাব আৰু এই ringtone টো মেমৰিত সেভ কৰাৰ কাৰণে ইয়াতে থ্ৰী ডট ক্লিক কৰি ডাউনলোড অপচন এটা পাব এই ডাউনলোডত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এই ডাউনলোডত দি দিব তেতিয়া আপোনালোকৰ ringtone টো ডাউনলোড হৈ মেমৰিত সেভ হৈ যাব তো ডাউনলোড হোৱাৰ পিছত ringtone টো মোবাইলত সেভ কৰিবৰ কাৰণে আপোনালোকে প্ৰথমে আপোনালোকৰ সেটিংছত আহক সেটিংছত আহাৰ পিছত সাউন্ড এন্ড ভাইব্ৰেচন মোৰ আছে সাউন্ড এন্ড ভাইব্ৰেচন আপোনালোকৰ ঘৰতে ringtone বুলি থাকিব পাৰে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে চাব sim1 ইনকামিং কল ringtones মোৰ এনেকুৱা দেখাইছে আপোনালোকৰ হয়তো sim1 ringtone বুলি দেখুৱাব পাৰে তো তাতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে তো গমেই পায় ringtone কোড সেভ কৰে তো তাতে যাব যোৱাৰ পিছত আপোনালোকে ringtone টো বিচাৰি উলাব সব ইয়াতে মোৰ মোবাইলৰ ringtone বোৰ দেখাইছে এইবোৰ আৰু মই যেহেতু হেতু ringtone সেভ কৰিম হে ইয়াতে মোৰ দেখাইছে কাস্টম ringtones তো আপোনালোকৰ তো ringtone বুলি দেখাব পাৰে বা মোৰ ringtones বুলি দেখাব পাৰে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ ringtone যেটো ডাউনলোড কৰিছিল হেতু বিচাৰি উলাব বিচাৰি উলোৱাৰ পিছত ringtone টো ক্লিক কৰিব मिस्टर राजा जी ক্লিক কৰিলে आपसे আপোনাৰ कोई बात करना ringtone টো ক্লিক কৰাৰ পিছত ringtone টো আপোনাৰ মোবাইল ফোনত সেভ হৈ যাব তো যেতিয়া আপোনাক কোনোবা ফোন কৰিব তেতিয়া আপোনাক এনেকৈ নাম ধৰি মাতিব মিস্টাৰ ৰাজা जी आपसे कोई बात करना चाहते हैं আপোনালোকে যেটো নামত ringtone বনাই হেতু নাম ধৰি মাতিব মই বাৰু মোৰটো দেখুৱাই দিলো তো গাইস এনেকৈ আপোনালোকে আপোনালোকৰ নিজৰ নামত ringtone টো বনাই সেভ কৰি মোবাইলত সেভ কৰিব পাৰিব তো বন্ধুসকল যদি ভিডিওটো ভাল লাগিল তেনেহলে এটা লাইক কৰক কমেন্ট কৰক আৰু যদি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে আহিছিল আৰু সাবস্ক্ৰাইব কৰা নাই এতিয়া সাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো দবাই দিয়ক কিয়নো তেতিয়াহে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও নোটিফিকেশন আপোনালোকে প্ৰথমে পাই থাকিব